লাভ করা নাই। আজি বেলেগ বেলেগে করেছে দিনত ৰাস চাবলৈ মামাক মাতিছিল ভাগিনহঁতে। ৰাতি কোচত কণমানি ভাৱৰীয়াক বহাই লৈ এইদৰে ৰাসলীলা উপভোগ কৰিলে মামাই। মঙলবাৰে নিশা সত্যনগৰী মাজুলীত এইদৰে সাধাৰণ দৰ্শকৰ সৈতে বহি একেলগে ৰাস চালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ সন্মুখত ভাৱৰীয়াসকলৰ প্ৰদৰ্শন কৰি গ'ল সাৱলীল অভিনয়। মাজুলীৰ ৰাস চাই আপ্লুত হল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মাজুলীৰ পৰিচয়, মাজুলীৰ আধ্যাত্মিকতা এই ৰাসে বহু দিনৰ পৰা বহন কৰি আহিছে। মই ভাবোঁ যে আমাৰ এই ৰাস মহোৎসৱে বিশ্বৰ দৰবাৰতো স্থান পাব আৰু সমগ্ৰ জাতিটোক সদায় ভক্তি ৰসেৰে এই ধৰণে আধ্যাত্মিক অমৃত সদায় আমাৰ মাজত বিলাই থাকে। ইফালে মুখ্যমন্ত্ৰীক কাষতে পাই চেলফি উঠিবলৈ লাগিল বহুজনৰ হেতা ওপৰা। ৰাস চোৱাৰ পূৰ্বে মঙলবাৰৰ দিনটোত মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিছিল মাজুলী যোৰহাট সংযোগী দলং আৰু চেলেক ঢোলাগুৰি দলং নিৰ্মাণস্থলী। দলং নিৰ্মাণৰ কামত সন্তুষ্টি ব্যক্ত কৰি 2025ৰ ভিতৰতেই দুয়োখন দলঙৰ নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিব বুলি আশা প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে। এই দুয়োখন নদীৰ মাজত যিখন প্ৰথমখন নদী খেৰকটা, তাত আমাৰ 21টা পাইল হ'ব বা ৱেল কেপ হ'ব আৰু 21টা আমাৰ পায়াৰ হ'ব। তাৰে 20টাৰে আমি মোটামুটি আমাৰ নিৰ্মাণ কাৰ্য খুব ভাল কৰি আগবাঢ়িছে। আনখন দলঙত 62টামান 62মান আমাৰ হ'ব, তাৰে 33টাৰ কাম আমাৰ আগবাঢ়িছে। আমি আশা কৰোঁ যে যিখন খেৰকটাৰ ওপৰত যিটো পাৰ্ক, সেইটো আমি ডিচেম্বৰৰ 24ত শেষ কৰাৰ এটা লক্ষ্য বান্ধি আমি কাম আগবাঢ়িছোঁ। আমি ভাবিছোঁ যে ডিচেম্বৰৰ 24ত আমি প্ৰথম দলংখন শেষ কৰিব পাৰিম আৰু ডিচেম্বৰ 25ত আমি দ্বিতীয়খন দলং আমি শেষ কৰিব পাৰিম। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।